নমস্কাৰ প্ৰিয়দৰ্শক মই আজি এটা গুৰুত্বপূৰ্ণ বিষয়ৰ কথা আপোনালোকক জনাম দুটা ৰঙেৰে যিকোনো দিনত কৰিব পাৰিব এটা মহা উপায় জীৱনৰ সকলো দুখ কষ্টৰ পৰা মুক্তি লাভ কৰিব পাৰিব তাৰোপৰি আপোনাৰ জীৱনটো ধন টকা পইচাৰে উপচিত পৰাৰ লগতে সকলো মনোকামনা পূৰ্ণ হৈ পৰিব আপোনাৰ ঘৰখন সুখ সমৃদ্ধিৰে ভৰি পৰিব যদি আপুনি দৰিদ্ৰতা ধন টকা পইচাৰ অভাৱত ভুগি আছে আপোনাৰ বেমাৰ আজাৰ হৈ থাকে ঘৰত গৃহ কণ্ডল হৈ থাকে তেনেহ'লে আপুনি শেষলৈকে এই ভিডিঅ'টো চাই থাকিব লগতে আপোনাৰ আত্মীয় আৰু বন্ধু বান্ধৱসকলৰ লগত শ্বেয়াৰ কৰিব তণ্টশাস্ত্ৰ মতে দুটা ৰঙেৰে কৰক আপুনি এই চমৎকাৰী উপায় এই উপায়কেইটা আপুনি সপ্তাহটোৰ যিকোনো বাৰত অলপ সময় উলিয়াই বিধি বিধান মতে শ্ৰদ্ধা শক্তি সহকাৰে এই উপায়কেইটা কৰক আপুনি নিশ্চয় ভাল ফল পাব আৰু সকলো দুখ কষ্টৰ পৰা পৰিত্ৰাণ পাব প্ৰিয়দৰ্শক এতিয়া আমি এই উপায়কেইটা জনকচোন আমাৰ হিন্দু ধৰ্মৰ শাস্ত্ৰ অনুসৰি পূজাৰ বিধি বিধান মতে লং ইলাচি পাণ মছলা কৰ্পূৰ আদি সকলো পূজাত অতি দৰকাৰী সেয়েহে দৰ্শক এতিয়া আমি জানো আহক যে যদি আপোনাৰ টকা পইচাৰ অভাৱ হৈ আছে ব্যৱসায় বন্ধ হৈ আছে সকলো খোল খাই যাব সেয়ে এই মহা উপায় হ'ল যে প্ৰথম উপায় হ'ল আপোনাৰ ওপৰত যদি শনিৰ সুদৃষ্টি পৰিছে তিনিটা শনিবাৰে শনি মন্দিৰত গৈ সৰিয়হ তেলৰ চাকি জ্বলাই তাত দুটা লং দিব শনিৰ বেয়া প্ৰভাৱ দূৰ হৈ সুদৃষ্টি পৰিব তাৰপিছতে যদি আৰু আপোনাৰ মংগল গ্ৰহ দুৰ্বল হৈ থাকে মংগল গ্ৰহক সন্তুষ্ট কৰিবলৈ আমি মংগল গ্ৰহৰ স্বামী হনুমানজীৰ সেয়েহে হনুমানজীৰ ওচৰত আমি মংগলবাৰে হনুমান মন্দিৰত গৈ চানেলী তেলৰ মাটি চাকিত দুটা লং দি জ্বলাব লাগিব এতিয়া আমি তৃতীয় উপায়টো জানো আহকচোন শুক্ৰবাৰটো লক্ষ্মীদেৱীৰ বাৰ শুক্ৰবাৰে গধূলি গা ধুই শুদ্ধ চিত্ৰে লক্ষ্মীমাৰ ওচৰত একচি ঘীৰ চাকি জ্বলাই এখন ৰঙা কাপোৰত এমুঠি চাউল তিনিটা লং আৰু এটা এটকীয়া মুদ্ৰা বান্ধি লৈ লক্ষ্মীদেৱীৰ ওচৰত অৰ্পণ কৰি আপোনাৰ টকা পইচা খোৱা ঠাইত থৈ দিব এইকেইটা উপায় আপুনি কৰি চাওক আপোনাৰ জীৱনৰ দুখ কষ্ট নোহোৱা হৈ পৰিব টকা পইচা অহা ৰাস্তাবোৰ খোল খাই যাব মা লক্ষ্মীৰ কৃপা সদায় আপোনাৰ ওপৰত থাকিব আজিলৈ ভিডিঅ'টো এইখিনিয়ে যদি আপোনালোকৰ ভাল লাগিল লাইক কৰিব আৰু এনেকুৱা ভিডিঅ' মই আগলৈ দি থাকিম আপোনালোকে ছাবস্ক্ৰাইব কৰিব জয় মা লক্ষ্মীদেৱ